অবিনাশী সত্তা জুবিন গাৰ্গলৈ অশ্ৰু অঞ্জলি যাচি আবৃত্তি কৰিবলৈ লৈছোঁ আকাশদীপ্ত ঠাকুৰৰ কবিতা মৃত্যুঞ্জয়ী। কি মাদকতা আছিল তোমাৰ কণ্ঠত, সেই মাদকতাত বুৰ গৈছিল লাহে লাহে এখনি আকাশ। সেই মাদকতাত উটি গৈছিল এটি দুটিকৈ সুৱতি সুৰীয়া কত স্বৰ মালিতা। এনে কি মায়াময় যাদু আছিল তোমাৰ কণ্ঠত, যি মায়াত মোহাচন্ন হৈ আত্মবিভোৰ হৈছিল অলেখ হৃদয়ৰ আৱেগী অভিধান। যি মায়াৰ দোলেৰে একত্ৰ হৈছিল ভিন্ন সুৰী বহু অভিলাষী আশা। এনেকি উত্তাল তৰংগ আছিল তোমাৰ কণ্ঠত, যাৰ পৰশত বিগলিত হৈছিল লক্ষ কোটি নক্ষত্ৰৰ স্বাভিমানী প্ৰভা। ৰামধেনুৰ দৰে উচলিছিল সুৰৰ কণিকাত অগণন প্ৰাণৰ বিস্ফোৰিত আভা। এনে কি দৰদী সুৰীয়া মায়াজাল ৰচিছিল তোমাৰ কণ্ঠই, যি মায়াজালত আবদ্ধ হৈ থমকি ৰৈছিল বহু খণ্ডিত প্ৰহৰ। যাৰ জ্যোতিৰে বৰ্ণিল হৈছিল যুগান্তকাৰী সুৰ বিন্যাসৰ প্ৰজ্বলিত শিখা। এনে কি মোহনীয় সুৱতিৰে উদ্ভাসিত তোমাৰ কণ্ঠ, বিকিৰিত ৰশ্মিয়ে যাৰ নিতেই গঢ়িছিল সুৰ সমলয়ৰ শত অৰ্বাচীন ধুমুহা। কমোৱা তোলাৰ দৰে উটি ভাহি আছে সৌ অযুত গানৰ কত কলা বিথিকা। সেনেকি দৰদী মোহময় কণ্ঠ আছিল তোমাৰ, যেন পৰশ পাথৰৰ স্পৰ্শত স্বৰ্ণাভ হৈছিল নিথৰ যুগৰ বহু সংগীত শোভা। উন্মিলিত কত নয়নৰ যেন অনিৰ্বাপিত জ্যোতিৰেখা। হেনে কি মনোময় চংকাৰ তুলিছিল তোমাৰ কণ্ঠই, যাৰ অনিৰ্বাণ জ্যোতিয়ে ৰচি গল যুগান্তকাৰী বহু সৃষ্টিৰ সুবাসী মালিকা। চিৰ প্ৰবহমান নিৰৱধি এই হৈবলিনী ধাৰা, আৰু সেয়ে তুমি হৈ ৰলা এক অবিনশ্বৰ সত্তা, প্ৰজন্মৰ পৰা প্ৰজন্মলৈ সুৰ সংগীতৰ যুগদ্ৰষ্টা।